মুখ্যমন্ত্রীর কামখিনি আরো আগুয়ে নিবর ভাবে এই মুখ্যমন্ত্রীর লগত আমি উন্নয়নের দিকখিনি আমি আৰু এক কোণা ৰাজৰে প্ৰায় বহু বহু চিনাকি ৰাস্তা কৰো যে কামখিনি কেনেবাকে আমাৰ কৰো গতিকে আজি আমি আপুনি দায়বদ্ধতা মই সেইখিনি বজালে মাতি আছো এইটো ক'ব পাৰে যে মই এই কামখিনি কৰি ৰাইজ আপোনালোকৰ ভোট ব্যৱস্থা কৰিব লাগিব সমাগত ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচন কি কংগ্ৰেছ কি বিজেপি প্ৰতিটো ৰাজনৈতিক দলে অব্যাহত ৰাখিছে নিৰ্বাচনী প্ৰচাৰ এই মুহূৰ্তত মই 1 নং নগাবাদ সমষ্টিত উপস্থিত হৈ আছোঁ আৰু নগাবাদ সমষ্টিৰ বিজেপি পাৰ্টী বিপুল কছায়েও ব্যাপক নিৰ্বাচনী প্ৰচাৰ দেখিবলৈ পোৱা গৈছে আৰু তেওঁ এই মুহূৰ্তত তেওঁ নিৰ্বাচনী কাৰ্যালয়তে উদ্বোধন কৰিছে আমি সামগ্ৰিক দৃশ্য আমি টাইমেটৰ দৰ্শকক তিতাবৰ পৰা দেখাই আছোঁ আৰু বিপুল কছাই আছে মই তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ দাদা আপুনি বিভিন্ন প্ৰতিশ্ৰুতিৰে আপোনাৰ নগাবাদ সমষ্টিত আপুনি ৰাইজৰ মাজত প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে ছবিখন কি দেখিছে আপুনি ছবিটো স্বতঃস্ফূৰ্ত এইবাৰ ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনত ৰাইজ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে থাকিব আৰু এতিয়া আপোনালোকে নিজে দেখিছে ইয়াৰ ৰাইজৰ যিটো উৎসাহ যিটো উদ্দীপনা গতিকে তাৰ পৰাই প্ৰতিফলিত হৈছে যে ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনত সমূহ ৰাইজে বিজেপিক ভোট দিবলৈ আগ্ৰহে বাট চাই আছে নগাবাদ সমষ্টিত যে কংগ্ৰেছৰ পাৰ্টী আছে তেওঁ কিন্তু ৰাইজৰ মাজত গৈছে বিভিন্ন প্ৰতিশ্ৰুতি দিছে এই সন্দৰ্ভত আপুনি কি ক'ব প্ৰতিশ্ৰুতিটো তেওঁলোকে প্ৰতিশ্ৰুতিৰ বিগত সময়ছোৱাত মানে বিধানসভা হৈ যোৱা প্ৰতিশ্ৰুতিটো মানে কংগ্ৰেছ দলৰ যিগৰাকী প্ৰাৰ্থী আছিলে তেখেতে যথেষ্ট প্ৰতিশ্ৰুতি দিছিলে কিন্তু কাৰ্যক্ষেত্ৰত কি কৈছে সেয়া ৰাইজে নিৰীক্ষণ কৰি আছে গতিকে এতিয়াও ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনত প্ৰাৰ্থীজনে যিবিলাক প্ৰতিশ্ৰুতি দিছে সেয়া কেতিয়াও কাৰ্যক্ষেত্ৰত বা বাস্তৱ ক্ষেত্ৰত ৰূপায়িত নহয় গতিকে তাৰ প্ৰমাণ বিগত বিধানসভা নিৰ্বাচনে দি আছে বিপুল কছাইক কিয় ভোট দিব লাগে ৰাইজে বিপুল কছাইক এইটো কাৰণে ভোট দিব যে বিগত দুটা কাৰ্যকালত মই ৰাইজক প্ৰতিটো ঘৰে ঘৰে প্ৰতিটো ৰাইজৰ অন্তৰত বিপুল কছাৰী আছে গতিকে ঠেঙালকছাই স্বায়ত্ত শাসিত পৰিষদৰ পৰা আমি বিভিন্ন ধৰণৰ ৰাজহুৱা একক ব্যক্তিগত একক বিভিন্ন ধৰণৰ আমি কাম কাজ কৰিছোঁ সেইটো কাৰণে ৰাইজে বিপুল কছাৰীক এইবাৰো পুনৰ তৃতীয়বাৰ সেৱা কৰিবৰ কাৰণে জয়যুক্ত কৰিছে আমি সামগ্ৰিক দৃশ্য টাইমেটৰ দৰ্শকলৈ দেখাই গৈছোঁ আৰু মুখ্য কাৰ্যবাহী সদস্যগৰাকী আছে কুমুদ কছাৰী আছে তেওঁৰ ওচৰত যাম যথেষ্ট সুন্দৰ মুহূৰ্ত আপুনি নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে বৰুৱাজান সমষ্টিৰ লগতে আজি আপুনি 1 নং নগাবাদ সমষ্টিৰ প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে ছবিখন কি দেখিছে ছবিখন আপোনালোকে নিজে দেখিছে সকলোৰে কেনেকুৱা লাগিছে মই এইটো কৈছোঁ ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীক ভোট দিবৰ বাবে আৰু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী প্ৰত্যেকটো সমষ্টিতে জিকিব আৰু ভাৰতীয় জনতা পাৰ্টীয়ে ঠেঙালকছাইৰ স্বায়ত্ত শাসিত পৰিষদ গঠন কৰিব জনতাই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলক কিয় ভোট দিব লাগে ঠেঙালকছাইৰ স্বায়ত্ত শাসিত পৰিষদৰ ভাৰতীয় জনতা পাৰ্টীৰ এতিয়াও দখলত আছে গতিকে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীসকলে ভাৰতীয় জনতা পাৰ্টীৰ যিসকল পাৰিষদ আছে সেইসকলে কেনেধৰণে কাম কৰিছে অঞ্চলসমূহত দেখিছে আৰু ৰাইজে জানিছে আৰু আমাৰ পৰিষদখনৰ যথেষ্ট সুনাম আছে আমি তিতাবৰখন যদি আপোনালোকে চাই ঠেঙালকছাইৰ স্বায়ত্ত শাসিত পৰিষদে যিকেইটা কাম কৰিছে সেইকেইটাহে তিতাবৰখনক জিলিকাই আছে গতিকে ভোগালীৰ আনন্দ এইবাৰ ভোগালী জলপান আৰু টাইমেটৰ সৈতে ভোগালী জলপানৰ সূৰ্যনত ভোগালীৰ ভেলাঘৰ আপোনাৰ পথাৰৰ সেই ধুনীয়া ভেলাঘৰত উপস্থিত হ'ব টাইমেটৰ সাংবাদিক আৰু আমি নিৰ্বাচিত কৰিম ভোগালী জলপান শ্ৰেষ্ঠ ভেলাঘৰ আপুনিও অংশগ্ৰহণ কৰক ভোগালী জলপান আৰু টাইমেটৰ ভোগালীৰ ভেলাঘৰ শ্ৰেষ্ঠ ভেলাঘৰ বাছনি কৰি পুৰস্কৃত কৰা হ'ব অংশ লওক ভোগালী জলপান ভোগালী ভেলাঘৰত